বাইদেউ আপোনাৰ বেঙেনাটো যেতিয়া আপুনি ছিঙিবলৈ গৈছিলে, বেঙেনাটো আপোনাক কাইলৈ খুটা নাই নে বাৰু? অলপ অলপ ফুটিছিলে আৰু হ'লেও মানে কি হয় নিজৰ প্ৰফেচনটোৰ কাৰণে কৰিবলগীয়া হৈছে। বাইদেউ আপোনাৰ বৰ বেঙেনা আছিলে নে খৰুৱা বেঙেনা? মানে বেঙেনাটো ফুটি আছিলে। বাপেকটো কমতি নহয় নহয়, ল'ৰাটোক ভালকে টিউচনে দিব নোৱাৰে, এনে বৰ সি পঢ়ি ফলাইছে অ, সি মাইকী মাছটো নিছেনে পঢ়ে মতা মাছটো? মতা মাছটো মই বেয়া পাওঁ, মাইকী মাছটো মাতিব লাগিব। ল'ৰাটোক দেখোন মই পঢ়িবলৈ মাছটো আনিয়ে দিছিলো, সি নপঢ়িলে মই কি কৰিম আকৌ? বাপেক পিতেক দুইটা লগ লাগি মোৰ চুলিখন খোৱা নাই জানো এতিয়া, এইকেইটা একে লাগে দেখিছেনে? বিয়া এখনলৈ যাবলৈ খোপাতে বান্ধিব নোৱাৰো মই আজিকালি। তোমাৰ ল'ৰাকো সেই মাইকী টিউচন কৰা মাছটো আনিহে বিচাৰে, মাইকী টিউচন কৰা মাইকী টিউচন আহিছে, ময়ো কিবা শিকাইছো ঐ মাইকী মানুহে বিচাৰা টিউচন কৰিবলৈ। হ'ব দিয়া, মই আজি গৈ পেলাই মাইকী মানুহ এজনী টিউচন কৰা মাতি আনিমগে বাইলৈ। আনি দিয়ক, এইবেলি যদি ল'ৰাই ফেল কৰিবলৈ হয় আপোনাকো ঘৰত নাৰাখিম, কিন্তু মই কথা কৈ দিলো। হ'ব হ'ব দিয়া, মই লৈ আহিমগে দিয়া, এতিয়া মই যাওঁ। খনিখন দেখিলে আজিকালি বেয়াই লাগে পাই, চুলিনো ক'ত নো আছো, এইফালেও চুলি নাই, এইফালেও চুলি নাই, এইকেইটালৈকেনো কি নো আছো। চুলি বুলি ক'লতে মনত পৰি গ'ল, আমাৰ মনাই দেখোন বাৰলৈ যি ধুনীয়াকে পোহ হ'ব জানে, তাইলৈকে ফোন এটা কৰিব লাগিব পাই। মনালে ফোন এটা কৰি আহোগে মই। হেল্ল' ফোনত কথা পাতি আছে নে কি? আপুনি টিউচনৰ মাষ্টৰনী বিচাৰি গৈছে? এই মোনাৰ ওচৰলৈ যাওকচোন, মোনাই বহুত ধুনীয়া বায়'লজি পঢ়ুৱায়, মোনাকে লৈ আহিব লগত আপুনি। পালোহি দেই, নামা নামা। আমাৰ বুইছা, আমাৰ আকৌ এই এলাপচা মাছটো ওচৰত নপঢ়ে, তুমিহে পাৰিবা নেকি তাক বুইছা? ল'ৰাটো কিমান ডাঙৰ? ল'ৰাটো ডাঙৰ, ল'ৰাটো তোমাৰ হৈছে তাৰ 19 বছৰ। মানে আৰু 3 বছৰ পাছত আপোনাৰ সৈতে মই কণ্টেক্ট কৰিম, মানে 72 হলেহে মোৰ মানে এইটো ডিষ্টৰ আহে। তুমি 72 হলেহে মানে 72 হলেহে মই মানে কথা পাতিম, এতিয়া পাতি থাকিব পাৰিবা, কিন্তু 72 বছৰ পাছতে মই ৰিলেশ্যন কণ্টিনিউ কৰিব পাৰিম আপুনি যে 72 বছৰ হ'ব আৰু হ'ব, সেইবোৰ কথা আমাৰ মানুহজনীয়ে কোনো নকওঁ। ঠিক আছে বাৰু, ঠিক আছে, মাতি গৈছিলে আপোনাৰ মানুহজনী। বৰা হেৰা, এই মানুহজনীও মানে ক'ত থাকে না, আলহী দুলহী মাতি পেলাই মানে গোটেই জানানে মতা আৰু পুৱে গোটেই চুলিখিনি মোক শেষ কৰি পেলালে। অ' মাই গড, তকৈ ভালো এনেকে চুলি হেৰি নকৰে দেই, এইফালেও নাই এইফালে নাই ঘূৰিছো, ঘূৰি দে মোৰ বৰ মানে তোৰ ল'ৰাটোক পঢ়োৱাব লাগে, হ'ব লাগে। তইতো পঢ়াত ভালেই আছিলি, তোৰ পুতেটো ইমান গেধা নে? বহুত গেধা, অকল বাপেকৰ পৰশ পৰিলে তাৰ গাত জাননে? অ মাতো পৰশ নাপালে, নাপালে হ'ব লেকচাৰ মাৰিব লাগে, লৈ যা ভিতৰত লৈ যা। এই মানুহজনী পৰা মানে খান্দি নাই, চবতে খালি মোৰ বদনাম, খালি মোৰ বদনাম গাই গোটেই মোৰ ইজ্জত খান্দি গৈছে আৰু। আছেলি ব বচি তই, আমাৰ ল'ৰা এইটোৱে। অ নমস্কাৰ, নমস্কাৰ, নমস্কাৰ। বায়'লজি আহি গ'ল দেই, ভাল লাগিব আজি বাৰু কিতাপ পঢ়ি। ছোৱালী তই বহ, কবাচোন মই তোলৈ খানা পানী আনো দেই। অ ঠিক আছে, ভেঙেচা ভেঙেচা কৰি নাথাকিবি মোৰ ল'ৰাটো আগত, পাই নাথাকি চিন্তাহে লাগে ছোৱালী মানুহক লাজ দিলে। তোমাৰ নামটো কি? মোৰ নামটো, অনুপম। অনুপম হয়, বায়'লজি পঢ়িবা? হয়। কি হ'ল, বাইলজি পঢ়িব পৰাই নেকি? বুজি পোৱা নাই বাইদেউ, বুজাই দিয়ক কথাটো। তুমি ঘামিছা কিয় বাইদেউ? এইটো মেম, এইটো বুজাই দিয়কচোন। এইবোৰ ধোঁৱা এতিয়া,
কোন পয়সা তোমার থিওরি দরকার না তোমার প্র্যাকটিক্যাল কি কাজে লাগে পাবেলিসি মা বেস্ট প্রফেসর হয় ওসা ইয়া বা চা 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 থিওরি থিওরি বুঝাবা না লাগে সকি কি আছে না হয় বহি কে বুঝাবি হে ওকে তো কথা কোয়া না ইয়ো বা হাবি হতে মা হাবি বলা বিছে ও যা তুই লাগি লাগি হাবি বলে পহা কমার যে ইয়া কথা হকা মুটা হকা মুটা মোবাইল তো কিনু আছে কো বনো পাই মা কি কবি আর বায়োলজি সাবজেক্ট তুমি তেনে কোয়া না তা বুঝি না পাবি চালি যিয়ে নহলে তো ভালকে তার পোহর কোনে ডাঙা মানুহ করাই বুলি পাস করাই দিয়া জানে জানে করাই দিম বড় চিন্তা লাগিছে খা কো পানী হু খা দুতে বড় কোকে লিয়া এরা কোন দিন যে বড় কোকে আকো অকমান ঠান্ডা হক মা তেতিয়া খাও হব তে বাবাটা পঠিয়ে দিম গেদে ঠিক আছে ও মা মুসাওয়ালে ফোনটা কইলা হ্যালো ও স্যার মই নতুনকে মানে ক্লাসতে জয়েন কৰিছো সো তাত পহুৱাব আহিলো না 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 মই আজি আপোনাক লগ পাম পাম মানে হেৰি আবেলি লগ পাম মই টিউশ্যনৰ পৰা আজি আপোনাক কল কৰিম আপুনি মোক লৈ যাবহি কি ক'লে অ মই এতিয়া মানে বেঙেনা চুৰ কৰা ফটো মৰা নাই নহয় মই আপোনাক ৰাতি বেঙেনা চুৰ কৰা ফটো মাৰি থ'ম কাইলৈ আপোনাক মই চেণ্ড কৰি দিম হা ঠিক আছে দিয়ক ছাৰ মই আপোনাক বহুত মিছ কৰিছোঁ মানে কথাটো থাকিব নোৱাৰোঁ মানে মোৰ এজনী লগৰ ছোৱালী ঘৰত মই ক্লাছ কৰিব আহিছোঁ চ' প্ৰব্লেম হ'ব ঠিক আছে ছাৰ মই ৰাখিছোঁ বহিছে অঁ আপোনাৰ ল'ৰা ছোৱালীয়ে লেট্ৰিন কৰিব কৈছে সেইটোৱে আমাৰ হাগিয়ে থাকে পঢ়া সময়ত হগা একে আগতে আমাৰ বাটাৰো খুব হাগে নহয় য'ত যায় তাই হাগিয়ে থাকে হেৰি নহয় এই তোমাৰ ঠিক আছে এতিয়া আপুনি আপোনাৰ ল'ৰাটো পঠিয়াই দিয়ক অঁ গৈছো গৈছো মানুহজনীয়ে মানুহজনীয়ে মাতিছে তুমি ল'বা দেই মই নক'বা অঁ ঠিক আছে ঠিক আছে অঁ বেটাৰ অঁ মই যাওঁ আছিলে ক্লাছটো ফিনিছড হ'ল তো মই ইয়াক এটা গ্ৰুপত এড কৰি দিম তই চিন্তা নকৰিবি বাই বেবী তুমি ভালকে কহিবা অ' বেবী এইটো বেবী নহয় নহয় ডাইৰী লিখিছে এটা অনুপম ইয়াৰ নামটো অ' মাই গড অ'কে অ'কে অনুপম ঠিক আছে মই যাওঁ বাই মিষ্টাৰ অ' ব'লা মই তোমাক থৈম দিম চাইকেলি নিজে যাব নোৱাৰে নি কেলৈ নিজে যাব আহিছে যেতিয়া মোৰ লগত মই থমকে আৰু কি কথা ক'ব বাইদেউ কাইলৈ সোনকালে আহিব ঠিক আছে তুমি গ্ৰুপত মেছেজ কৰিবা ঠিক আছে মই চিন্তা নকৰিবা আঁতৰত বহি যাবি দেই ছোৱালী ব্ৰাহ্মণা দিয়া গাঁৱটো ঘূৰাই লওক তোমাৰ যে উত্তৰটো বেছি হ'ল মাইকী মানুহ দেখিলে হয় এখন চিন্তাহে লাগিছে অ' এইবোৰ চাই মাতা আৰু ল'ৰা পালো দেই মই এইবোৰ আজি এফালে পঢ়ি ভাল লাগিব বাইদেউ ধুনীয়াকে পঢ়ুৱাই দিম বুলি কৈছে নহয় অ' প্ৰুফত ভৰাই দিয়া কথা আছিলে ভৰাই দিলে নিব কি ফটো দিছে বাইদেউ ফটো নহয় জানো বাইদেউ কি ভিডিঅ' দিছে কি দেখিছো হেৰি শুনিছেনে আমাৰ ল'ৰাটো ল'ৰাটোক যে পঢ়াবলৈ দিছিলো মোনা তাই কি যে গ্ৰুপত ফটো দিছে দিয়া ফটোখন দেখোন এইটো গ্ৰুপত গুচি গ'ল মই টিভিত কৰি দিলো হে প্ৰভু দেখিছা বচাবা আৰু গোটেই মানে পালে মই মৰিলো আৰু দেই এইটো গ্ৰুপত দেখোন বাটাই প্ৰায় ফুটাই কৈ আছিলে মই কে মৰিলো বাটাই প্ৰায় মই মৰিলো এইটো গ্ৰুপত তেনেকে গলো মই ইমান লালেকে কেলে ফটোখন দিছিলো বাৰু
Mona, Mona, oi, Notini, toy, toy, pulaya, pulaya, toy, pulaya, Notini, I'm the dick, toy. হয় দেখিবলৈ পাইছে আপোনালোকে বাইদেউ এনেদৰে অসমৰ বিভিন্ন ৰাইজক কলে যে তেখেতে বেঙেনা দিয়া ফটোখন একচুয়ালি ভুলতে গুছি গল ওটাকে আপোনাকে ভুল বুলি নাভাবিব আৰু যদি খসাকৈ বাগেৰে পকটতে মানে বেয়া কৈ দিছিলে তেনলে বাইদেউ নিশ্চয় ৰাইনৰ শাস্তি পাব বুলি আমি জানালো আপোনাক চাই থাকিব আমাৰ নিউজ চেনেল ফক্স চেনেল কেমেৰা পাৰ্সন অনুপমৰ লগত দুষ্মন্ত বৰা ধন্যবাদ